আগতে পানবাড়ি বুলি কলে তামোল গছ আমি সদায় মনলৈ আহি, কারণ পান গছ তামোলত হয়, তামোল গছত বগাই যোৱা যোৱা গছ পান গছ। আর এই মুহূর্তে মূল বাঁও কাঠে খেতি দেখিছে, এয়া হল পান গছ। পান গছৰ খেতি তামোল গছ ইয়াত নাই, তামোল নোহোৱাকৈ পান গছ তেওঁলোকে উৎপাদন কৰিছে। এই সম্বন্ধে কিছু কথা জানিবলৈ চেষ্টা কৰিম। স্যার, যিহেতু পানবাড়ি বুলি কলে তামোল গছ আমি মনলৈ আহে, কিন্তু ইয়া দেখিছোঁ এই কামিত এনেদৰে আপোনালোকে পান উৎপাদন কৰিছে, গোটেই কথাখিনি অলপমান জনাওকচোন। হয়, মূল প্ৰথমে মই জনাব বিচাৰিছোঁ, আমাৰ অসমৰ কৃষক বন্ধুৱে এতিয়ালৈকে যোনখিনি আমি পান খেতি কৰিছোঁ, নিশ্চয় দুই তিনিজন বা কেইজনমান ফাৰ্মাৰ আছে, তেওঁলোকে খুঁটি চিষ্টেমো আপোনাৰ এডপ্ট কৰিছে। তো ইয়াৰ মূল প্ৰথমে আমি কি কৰোঁ, আপোনাৰ যোনটো আমি তামোল গছত নিদি পেলাই আমি ইয়াত ইনটেনচিফাই কৰিছোঁ, বা আপোনাৰ পাৰ এৰিয়াত আমি প্লান্টিং নাম্বাৰটো বঢ়াইছোঁ। কিয় কৈছোঁ আপোনাক, ধৰক আমি পাণ খেতি যেতিয়া আমি তামোল গছত দিওঁ, দিয়াৰ কাৰণে আমি দেখিছোঁ যে পাণ সদায় ওপৰলৈ বগাই যোৱা এটা গছ, ওপৰলৈ যেতিয়াই বগাই গুচি যায় আপোনাৰ পাণ হাৰ্ভেষ্ট কৰিবলৈও দিগদাৰ, ছিঙিবলৈ দিগদাৰ, আপোনাৰ যদি কিবা বেমাৰ আজাৰ লাগে আমি স্প্ৰে কৰিবলৈ দিগদাৰ। আমি খুঁটি চিষ্টেমত কি কৰিছোঁ, ইনটেনচিফাই কৰিছোঁ, প্লাছ এনেকুৱা এটা মেনেজেবল হাইটত ৰাখিছোঁ, এইটো আমি 10 ফুট বুলি ধৰোঁ। আমি এটা নৰ্মেল মানুহে 10 ফুটলৈকে আমি ধুনীয়াকৈ হাৰ্ভেষ্ট কৰিব পাৰিম। হাৰ্ভেষ্ট কৰাৰ পাছত আমি কি কৰোঁ, ধৰক ইয়াৰ পৰাই আপুনি যদি এইবিলাক চিপাবিলাক দেখিছে বা যদি লতা দেখিছে, সেই লতাত আপুনি চিপা দেখিছে, তো ধৰক ইয়াৰ পৰাই আমি প্লাণ্টিং মেটেৰিয়েল বনাবলৈও সহজ। আপুনি চিম্পল, আপুনি জাষ্ট আমি ষ্টেম কাটিং কৰিলোঁ, মাটিত ৰুলোঁ, ধৰক আমি তলতে আকৌ লগালোঁ, ইয়াৰ পৰা আকৌ এটা নতুন গছ ওপৰলৈ আহিলে, যেতিয়া এই লতাখিনি ওপৰলৈ গ'ল তললৈ টানি আনিলোঁ, টানি আনি আমি দুডাল বাঁহত এটা লতা এনেকৈ যেতিয়া বান্ধি দিম, আকৌ দুইটা লতা ওপৰলৈ যাব। তো যেতিয়া এই গোটেই ষ্ট্ৰাকচাৰটো ফিলআপ হ'ব, এইটো এটা ৱাল টাইপ হৈ যাব। আৰু ধৰক এইটো কাৰণে আপোনাৰ কি হয়, পাৰ ইউনিট যোনটো আমাৰ কষ্ট বেনিফিট ৰেচিঅ'টো বহুত হাই। আমি জেনেৰেলি কৰিলে আমি 1 টকা খৰচা কৰিলে 2 টকা পাওঁ, কিন্তু এইটো ক্ষেত্ৰত আমি 7 টকালৈকে পাওঁ। 1 টকা বিনিময়ে আমি 7 টকা আমি ইয়াতে লাভৱান হ'ম বা অৰ্জিত কৰোঁ। এতিয়া এই পাণখিনি ইয়াতকৈ আৰু ওপৰলৈ নাযায়গৈ নেকি? ইয়াতকৈ আমি ওপৰ যাবলৈ ইয়াক ইয়াক নিদিওঁ, যিহেতু আমি মেনেজেবল হাইট লাগে। আৰু ওপৰত আপোনালোকে দেখিছে যে এইটো এটা শ্বেড নেট লাগি আছে, এইটোক আমি 50% এগ্ৰ শ্বেড নেট বুলি কওঁ। যিহেতু তামোল খেতিত যেতিয়া আমি কৰোঁ তামোলৰ ছাঁ এটা পৰে, তো এই পানে মানে ছাঁ ল'ব বিচাৰে। তো আমি কি কৰিছোঁ, আমি আৰ্টিফিচিয়েলি এটা 50% শ্বেড নেট, মাৰ্কেটত আপোনাৰ 25% শ্বেড নেট আছে, 50 আছে, 70 আছে, কিন্তু আমি এইটো খেতি কৰিবৰ কাৰণে 50% শ্বেড নেট সবতছে উপযোগী বা লাভৱান। মানে এনেদৰে যেতিয়া এজন কৃষকে পাণৰ খেতি কৰিব, তেতিয়া এনেদৰে কৰিলে যদি আজি এজন লোকে 100 টকা লাভ কৰি আছে, তেওঁ এনেদৰে এই পদ্ধতিত কৰিলে 700 টকা লাভ কৰিব। ধন্যবাদ, এয়া আছিল দেখুৱাইছোঁ আমি এনেদৰে আচলতে যদি পাণ খেতি এনেদৰে কৰা হয়, নিশ্চয় আপুনি লাভাম্বিত হোৱাৰ সম্ভাৱনা প্ৰবল।